আমি এটা পালুঘি পুরি ট্রেন ইস্টেশেসন নামিল বাছত যাব যত আমার রুম লোক তালে যা তারপর গা পা ধুই ফ্রেস হয় জগন্নাথ মন্দির দর্শন করবলে যা গা গা মো ধুই ফ্রেস হয় বেলে ড্রেস পিহি জগন্নাথ মন্দির দর্শন করবো হেল্ল' এভৰিৱান গুড মৰ্ণিং মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া আমি ট্ৰেইন ষ্টেচনৰ পৰা আহি আমাৰ ৰুম পালোঁহি আমি তিনিটালা বিল্ডিঙৰ ওপৰত ৰুম লৈছোঁ আৰু আমাৰ বিল্ডিঙৰ ছাটৰ পৰা ধুনীয়াকৈ জগন্নাথ মন্দিৰ দেখা পায় একে ওচৰতে হয় এতিয়া মই আপোনালোকক বাহিৰলৈ গৈ চাদৰ ওপৰৰ পৰা জগন্নাথ মন্দিৰ দেখাই দিম পিছত আমি যাম দৰ্শন কৰিবলৈ এতিয়া আগতীয়াকৈ সাগৰত গা ধুব যাওঁ ফ্ৰেছ হ'ম চব কৰি মেলি তাৰপিছত জগন্নাথ মন্দিৰ দৰ্শন কৰিব যাম তেতিয়াতো দেখামেই কিন্তু এতিয়া আমাৰ যোনটো বিল্ডিঙত আমি আছোঁ একদম ওচৰতে হয় যিহেতু মই বিল্ডি চাদৰ ওপৰৰ পৰা আপোনালোকক জগন্নাথ মন্দিৰ দেখাই আছোঁ পিছলৈ ভালকৈ দেখাম কিন্তু এতিয়াৰ পৰা দেখাই আছোঁ ফলত মোৰ মানুহজন আহি আছে আনিব গৈছিল চাবোন কিয়নো আমি চাবোন নানিলোঁ গা ধোৱা চাবোন আনিব গৈছিল তো এতিয়া গা ধুম গা ধুৱাই সাগৰৰ পৰা যাম তাৰপিছত জগন্নাথ মন্দিৰ দৰ্শন কৰিব যাম বলক বাহিৰলৈ যাওঁ আৰু এইখন হৈছে পুৰী টাউনখন এয়া আমি পুৰা টাউনৰ মাজতে আছোঁ আৰু জগন্নাথ মন্দিৰৰ ওচৰতে সাগৰৰ ওচৰতে হয় চব্পীনৰ পৰা ওচৰতে হয় ফ্ৰী দুদিন থাকিম দুদিন থকাৰ পিছত কাইলৈ বাছেৰে ভূৱনেশ্বৰ যাম ভূৱনেশ্বৰত যি যি মন্দিৰ আছে সেইবোৰ চাওঁ তাৰপিছত ভূৱনেশ্বৰ পৰা ঘূৰি আহি আকৌ ইয়াতে থাকিম য'ত এতিয়া আছোঁ জগন্নাথ মন্দিৰৰ কাষতে তাৰপিছত পৰহিলৈ আমি যাম দেলহি আৰু ক'ত ক'ত যাওঁ দেখা পাই থাকিব এইবোৰ চাই যাব আৰু মৰম দি যাব ব'লক এতিয়া জগন্নাথ মন্দিৰ আপোনালোকক দেখাই দিওঁ মই চাটৰ ওপৰৰ পৰা মন্দিৰটো আৰু আকাশখনকীত ধুনীয়া লাগিছে এইটো হৈছে জগন্নাথ মন্দিৰ এইটো জগন্নাথ মন্দিৰ এইটো আমাৰ বিল্ডিংটো জগন্নাথ মন্দিৰ এইপিনে আমাৰ বিল্ডিংটো এইটো এইটো আমাৰ বিল্ডিংটো আৰু চাটখন আমি এটা গই সাগৰৰ পাৰত গা ধুব আজি রাধু মন্দিৰত যাম অ' মই গাঁৱত ইমান ডাঙৰ জগন্নাথ মন্দিৰ জগন্নাথ মন্দিৰ এৰিয়াটো ইমান ডাঙৰ ছেই জগন্নাথ হেল্ল' দিয়া ওলোৱাই নাই তুমি অ এইটো এটা জগন্নাথৰ গেট এইটো এটা গেট জগন্নাথৰ নাই চাই বহুত কেইটা মন্দিৰ আছে ন একেলগে অ সাগৰৰ পৰা চট কাটেচোন মানে তিতাই তিতাই আহিছে আমিও তিতা তিতা আহিব পাৰিম কি ড্ৰেছ চেঞ্জ কৰি আহিব লাগে তিতাই আহিম এইখিনি বা ওচৰ চাগে দূৰ নহয় কিজানি সাগৰ অ সেইচোন সেই সাগৰ লজ বুলি লিখা হৈছে তুমি ওচৰে এইফালেদি চৰ্টকাট আমাক ইফালেদি গাড়ীয়ে ঘূৰাই অনাৰ কাৰণেহে দূৰ দূৰ লাগিছে হয় অঁ বহুত দূৰদি ঘূৰাই আনিছে এইফালেদি হেৰি ৰথযাত্ৰা হৈ থকাৰ কাৰণে ইফালেদি আহিব নিদিয়ে মানে এতিয়া এনেই এইফালেদিও গাড়ী আহে শ্বৰ্টকাটেদি ৰথযাত্ৰা কাৰণে বন্ধ কৰি থৈছে বোলে চাগৰ লজ লিখা হৈ আছে পুৰী উৰিষ্যা বজাৰ জগন্নাথ মন্দিৰ আশ পাশৰ যোনখিনি এৰিয়া সেইখিনি হয় জ্বলা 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 জলা সাগৰৰ পাৰলৈ ৰাস্তাটো ইমান দূৰ আমি গৈ আছোঁ গৈ আছোঁ পোৱাই নাই মানে আৰু ৰাস্তাটো গলিটো যে ইমান ধুনীয়া লাগিছে বহুত ধুনীয়া লাগিছে আৰু ইয়াতে প্ৰতিবোৰ বস্তু মানে অৰিজিনেল পোৱা যায় যেনেকৈ বগা চাকা খাৰুবোৰ ৰঙা খাৰুবোৰ মাহমুঠি হওক যিকোনো বস্তু অৰিজিনেল পোৱা যায় আৰু দামটো বহুত বেছি নহয় কম তাৰ বাহিৰে কাপোৰ কানিও দাম কম আৰু মিঠাই খা গজা ইমান ডাঙৰ ডাঙৰ মিঠাইবোৰ ন চব অৰিজিনেল আৰু ইমান ধুনীয়া লাগিছে তো আমি সাগৰত গা ধুই আহোঁ তাৰপিছত মন্দিৰ দৰ্শন কৰি আহি আকৌ পিছবেলা আমি এবাৰ ফুৰিব আহিম এই বজাৰখনত খুব ধুনীয়া লাগিছে আৰু বস্তুবোৰ অৰিজিনেল পোৱা যায় আৰু দামটো কম হয় এতিয়া গৈ আছোঁ আমি সাগৰৰ পৰালৈ এইটো গলিয়েদি এইটো গলিয়েদি বহুত দিনৰ পৰা আমি খোজকাঢ়ি থাকি আনিছোঁ এইটো গলিয়েদি কিন্তু পোৱাই নাই পামগৈ আৰু বেছি দিন নাই এতিয়া গা ধুনীৰ মন্দিৰত গৈ আকৌ পিছফালে আহিম বেলেগ ড্ৰেছ পিন্ধি সাগৰৰ পাৰত আৰু সন্ধিয়া টাইমটো বহুত ধুনীয়া লাগিব আৰু যেতিয়া সূৰ্যটো অলপ মানে কি যাবগৈ হ'ব তেতিয়া আৰু বেছি ভাল লাগিব ছানচেটটো কৰিলে ছানচেট কৰিলে বেছি ভাল লাগিব পখীৰ কাৰণে এইফালেও এইটো এটা গলি আছে আৰু এয়া সাগৰৰ পাৰলৈ যোৱা এখন গেট চব কি ধুনীয়া লাগিছে সাগৰখন আৰু এইফালে এটা গলি আছে এইফালেতো সাগৰৰ পাৰলৈ যায় ইফালেও সাগৰৰ পাৰলৈ যাব পাৰি আৰু ইফালেও সাগৰৰ পাৰলৈ যাব পাৰি বজাৰো আছে মাজতে এইটো গেট হয় বহুত ধুনীয়া লাগিছে সাগৰৰ পাৰলৈ যোৱা গেটটো মজা লাগিছে অঁ বাও বাও দূৰৰ পৰা দেখি সাগৰ বতাহ আহি গৈছে ন সাগৰৰ বতাহ দূৰৰ পৰাই গাই গহিলে পইচা দিব লাগিব উত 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 ধূৰা নহয় উত মাই গু ওচৰলৈ যাওঁ বোলে বোলা উঠিব লাগিছে সুধিম আহাচোন ৰেটটো কিমান লয় অঁ কিমান লয় সুধিম আহা অ' মাই গড কেনেকুৱা ঢৌ আহিছে অবিনে এই চাই বাদ মেল ঔ মাই গড ইমান বস্তি লাগিছে আই অ ৰবা ৰ'বা যাম ৰখা সিহঁতো যাব নেকি ঔ মাইগত যাম ৰ'বা সাগৰ চোৱা হেঁপাহ সাগৰ চোৱা হেঁপাহ মৰিব আৰু এইবা কি মজা লাগিছে ন সু উ টু উত উঠি অ মানুহ সোমাই ইমান মাজলৈ যে কৈছে যে ইমান মাজলৈ গৈছে চোন এইকেইটা ল'ৰা ইমান মাজলৈ গৈছে যে হে এই ল'ৰাকেইটা ইমান মাজলৈ গৈছে যে এইকেইটা ল'ৰা ইমান মাজত গৈছে ইমান মাজত গৈছে এই ঢৌত धनिया लेसे रेखन तोबा नब्बे जवान धनिया लेसे रे চোন মন্দিৰ এতিয়া আমি সোমাবলৈ লৈছোঁ জগন্নাথ মন্দিৰৰ ভিতৰলৈ এয়া মন্দিৰ গেটখন এতিয়া আমি সোমাইছোঁ জগন্নাথ মন্দিৰৰ ভিতৰলৈ একদম ভিতৰলৈ যিহেতু মোবাইল নিব নিদিয়ে গতিকে এইখিনিৰ পৰাই কৰিছোঁ এতিয়া আমাক মোবাইলটো জমা দিব কৈছে যিহেতু জমা দিবলৈ যাওঁ ভিতৰত মোবাইল নিব নিদিয়ে বাহিৰৰ পৰাই সেইকাৰণে অকণমান ভিডিঅ' কৰি লৈছোঁ এইপিনে ম' এতিয়া আমি জগন্নাথ মন্দিৰ দৰ্শন কৰি আহিলোঁ ভিতৰত চবপিনে কেমেৰা লগোৱা হৈছে গতিকে মোবাইল নিব নিদিয়ে বেডৰ সন্মুখতে মোবাইল ৰাখি দিছিলে আৰু যদি মোবাইল নিয়া হয় ধৰা কৰে তেতিয়াহ'লে পইচা এক হেজাৰকৈ ফাইন হয় আৰু ফাইন দিয়াতকৈ নিনিয়াও ভাল আৰু যিহেতু মানা আছে লিখা আছে গতিকে দিয়া নাই আৰু যদিহে আপোনালোকে কেতিয়াবা পাৰে জগন্নাথ মন্দিৰ দৰ্শন কৰিব লাগিব ভিতৰতো বহুত ধুনীয়া আৰু ইমান মন্দিৰ আছে আৰু বহুত ভাল লগা হয় আপোনালোকে আহিব পাৰিব তেতিয়া আমি আকৌ এড্ৰেছ চেঞ্জ কৰি কৰি আকৌ আগৰ পৰা যাম অলপ সময়ৰ কাৰণে